हेलो एवरीवन, वेलकम टू माय यूट्यूब चैनल। সকলোকে দুৰ্গাৰ পূজা শুভেচ্ছা থাকিল। আজি নতুন ৰেচিপি লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিছোঁ। এয়া হৈছে বাকলি থকা মচুৰ দাইল, মাটি দাইল আৰু বুট দাইল। তিনিবিধ দাইল লৈছোঁ আৰু তিনিটা দাইল এতিয়া মই মিলাই ল'লোঁ, মিক্স কৰি ল'লোঁ। ভালকৈ ধুই লৈ পিনি দাইলখিনি অকণমান পানী দি প্ৰেছাৰত এটা হুইচেল অহালৈকে মই বইল কৰি ল'ম। মাত্ৰ এটা হুইচেল অহালৈকে বইল কৰি ল'লোঁ, নহ'লে বেছিকৈ সিজি যাব দাইলখিনি। এতিয়া মই ধনিয়া গুটিখিনি দুফাল কৰাকৈ অকণমান মোহাৰি ল'লোঁ। তেজপাত, পিঁয়াজ আৰু আদা নহৰু পেষ্ট লৈছোঁ। কেৰাহীখন গৰম হ'ল। এতিয়া ইয়াত মিঠাতেল অকণমান দিম, বেছি তেল ইউজ নকৰোঁ। তেলখিনি গৰম হ'ব দিব ধুনীয়াকৈ। তাতে মই কাটি থোৱা বস্তুবিলাক এড কৰি ল'ম। প্ৰথমতে মই তেজপাত দুখিলা দি ল'লোঁ। তাতে মই পিঁয়াজখিনি দি দিছোঁ, কটা পিঁয়াজখিনি। সৰু পিঁয়াজ এটা লৈছোঁ। এতিয়া মই নহৰু আৰু আদাখিনি দি দিলোঁ। এইখিনি ৰঙচুৱাকৈ ভাজি ল'ম। এতিয়া মই ইয়াতে অকণমান হালধি গুড়ি এড কৰিছোঁ। হালধিখিনি মিলাই ল'লোঁ। এতিয়া ইয়াত ধনিয়া গুটিকেইটা দি দিছোঁ। মই মচলা বেলেগ আৰু ব্যৱহাৰ নকৰোঁ। ধনিয়া গুটিকেইটা অকল অকণমান দুফাল হোৱাকৈ গুড়ি কৰি ল'লোঁ। জিৰা, একো মচলাই মই ব্যৱহাৰ নকৰোঁ আজি দাইলত। এনেকৈ খাই বেছি ভাল লাগে অকল ধনিয়া দি। এতিয়া ইয়াতে অকণমান নিমখ দি দিলোঁ। নিমখ দিয়া হোৱা নাছিলে বইল কৰোঁতে, একেবাৰে নিমখ দি ল'লোঁ। এয়া ইয়াতে এতিয়া মই আধা চামুচ চিলি পাউডাৰ দিছোঁ। আৰু মই কেঁচা জলকীয়াও ব্যৱহাৰ কৰা নাই, বেছি জ্বলা কৰা নাই দাইলখিনি। এয়া ইয়াত দিয়া বইল দাইলখিনি মই ইয়াত দি দিম। এইটো খুব জলদি আৰু সহজতে হৈ যায় আৰু খাবলৈ বহুত ধুনীয়া লাগে। এনেকৈ বনাই খাব কম মচলাত, আপোনালোকে নিশ্চয় ভাল পাব। ধুনীয়াকৈ মিলাই ল'ব আদা নহৰু পিঁয়াজৰ লগত। এয়া হৈ গৈছে। এতিয়া অকণমান সময় অকণমান পানী এড কৰিম ইয়াত আৰু হৈ যাব দুই মিনিটতে আমাৰ দাইলখিনি। আপোনালোকে যদি বেছি স্পাইচি কৰিব বিচাৰে তেনেহ'লে বহুত মচলা এড কৰিব পাৰে ইয়াত। জিৰা মচলা এড কৰিব পাৰে, গৰম মচলা এড কৰিব পাৰে। মই এনেকৈ বনাওঁ। ইয়াতে অকণমান বাটাৰ দিছোঁ। যদি আপোনালোকে বাটাৰ দিলে খাই বেয়া পায় তেনেহ'লেতো স্কিপ কৰিব পাৰে, নিদিলেও হয় বাটাৰখিনি। আমাৰ দাইলখিনি হৈ গৈছে। এয়া আমাৰ ৰেডি হৈ গ'ল দাইলখিনি। আৰু এতিয়া গৰম গৰম খাব লাগে এইখিনি। আপোনালোকে এইখিনি ৰুটি, নান আৰু ভাতৰ লগতো খাব পাৰে। খাবলৈ বহুত টেষ্টি হয় এনেকৈ। ৰেচিপিটো কেনেকুৱা পালে নিশ্চয় জনাব বুলি আশা ৰাখিলোঁ। আজিলৈ আহিলোঁ। থেংক ইউ।